গুড মৰ্ণিং মাই ডিয়াৰ ষ্টুডেণ্টছ, আজি মই তোমালোকক গ্ৰামাৰ পঢ়ুৱাম। গ্ৰামাৰৰ চিলেবাছটো মই দিছোঁ, তোমালোকে চাই ধুনীয়াকৈ লিখি ল'বা চিলেবাছখিনি। এখন তোমালোকে প্ৰথমতে গ্ৰামাৰ কপি বনাবা। গ্ৰামাৰ কপিৰ প্ৰথম পেজটোৰ ইনডেক্স বনাই পেলাই চিলেবাছখিনি ধুনীয়াকৈ লিখিবা। লিখাৰ পিছত তোমালোকে গ্ৰামাৰ লিখা আৰম্ভ কৰিবা। আজি মই তোমালোকক চিলেবাছ অনুযায়ী প্ৰথম পাঠ নত্যবিধি পঢ়ুৱাম। নত্যবিধি, তোমালোকক গ্ৰামাৰ বুক লাগিব, ৰচনা বিচিত্ৰা। ৰচনা বিচিত্ৰাখনৰ তোমালোকে পেজ নম্বৰ 14 উলিয়াই লোৱা। নত্যবিধি, যি বিধিমতে দন্ত্য নয় মূর্ধন্য নৰ ৰূপ লয় তাকেই নত্যবিধি বোলে। নত্যবিধিৰ প্ৰধান নিয়মবোৰ, একেটা পদত থকা ৰ আৰু হৰ পিছত থকা দন্ত্য নহ'লে কি হ'ব, মধুনন্য হ'ব। যেনে ঋণ, তৃণ, বৰ্ণ, কৰ্ণ, কৃষ্ণ, বিষ্ণু, জীৰ্ণ, বৰষুণ ইত্যাদি। মানে ঋৰ হৰ পিছত থকা দন্ত্য ন কি হ'ব, মধুনন্য হ'ব। নম্বৰ টু, একেটা পদতে থকা ঋৰ হৰ নৰ মাজত স্বৰবৰ্ণ ক বৰ্গ বা প বৰ্গৰ কোনো বৰ্ণ উদ্দেশ্য অব্যহ ব্যৱধান থাকিলেও দন্ত্য মধুন্য নহয়। যেনে কৃপণ, ৰাৱণ, ৰুক্মিণী, গ্ৰহণ, পাষাণ ইত্যাদি। মানে কি কৈছে, ঋৰ হৰ নৰ মাজত কি থাকিব লাগিব, স্বৰবৰ্ণ ক বৰ্গ আৰু প বৰ্গ, ক বৰ্গ বা প বৰ্গ। ক বৰ্গ বুলি কওঁতে কি, ক স গ ঘ ঙ ঙ এইকেইটা হৈছে ক ক বৰ্গ। প বৰ্গ বুলি কওঁতে প ফ ব ভ ম এইকেইটা হৈছে প বৰ্গ। এই ক বৰ্গ বা প বৰ্গৰ কোনো বৰ্ণ বা উদ্দেশ্য জ উপ হ ব্যৱধান থাকিলেও দন্ত্য মধুৰণ নহয়। যেনে কৃপণ, কৃপণ মানে ঋৰ হৰ পিছত কি আছে, ঋকাৰ। কৃপণত কটৰিকাৰে ক্ৰি, তাৰপিছত কি বৰ্গ আছেতো, প বৰ্গ। প বৰ্গ থকাৰ কাৰণে কি হৈছে, দন্ত্য মধুৰণ্য হৈছে। ঠিক সেইদৰে ৰাৱণ, ঋৰ ৰ, ৰাৱণৰ ৰ আৰু কি বৰ্গ, ক বৰ্গ বা প বৰ্গ নাই, কিন্তু কি আছে, উদ্দেশ্য জ ওপ আছে। ওপ থকাৰ কাৰণে দন্ত্য মধুৰণ্য হৈছে। নম্বৰ থ্ৰী পইণ্টটো, ত বৰ্গৰ মানে মধুনীয় ত বৰ্গৰ লগত কোনো বৰ্ণৰ লগত যুক্ত হ'লে, মধুনীয় ত বৰ্গৰ কোনো বৰ্ণৰ লগত যুক্ত হ'লে দন্ত্য মধুৰণ্য হয়। যেনে ঘণ্টা, এই যে ঘন অত্যন্ত যে আমি লিখিছোঁ, এই নটো দন্ত্য ঠাইত কি হৈছে, মধুৰণ্য হৈছে। কণ্টক ইত্যাদি। পইণ্ট নম্বৰ ফ'ৰ, উত্তৰ, দক্ষিণ, চান্দ, পৰা, নাৰ, ৰাম আদি শব্দৰ পিছত থকা অয়ন শব্দৰ দন্ত্য মধুৰণ্য হয়। উত্তৰায়ণ, উত্তৰায়ণ লাষ্টত আমি কি লিখিবলৈ হৈছে, উত্তৰায়ণত শেষৰটো কি দন্ত্য ঠাইত কি হৈছে, মধুৰণ্য হয়। মানে এই উত্তৰ, দক্ষিণ, চান্দ, পৰা, নাৰ আদি শব্দ পিছত অয়ন, অয়ন বুলি কওঁতে অয়নত যি দন্ত্য আছে, এই অয়ন শব্দটোৰ পিছত কি হ'ব, দন্ত্যটো মধুৰণ্য হ'ব। ঠিক সেইদৰে পইণ্ট নম্বৰ 5, প পূৰ্ব, অপৰ আদি শব্দৰ পিছত থকা অহ্ন শব্দৰ, অহ্ন শব্দৰ দন্ত্য মধুৰণ্য হয়। যেনে পাহ্ন, পূৰ্বাহ্ন, অপৰাহ্ন আদি। পইণ্ট নম্বৰ 6, অক্ষ শব্দৰ পিছত থকা উহিনী শব্দৰ দন্ত্য আৰু পূৰ্ব শব্দৰ পিছত থকা ন শব্দৰ দন্ত্য মধুৰণ্য হয়। যেনে অক্ষহিনী, পূৰ্বনসা। অক্ষ শব্দৰ পিছত থকা উহিনী শব্দত, উহিনী শব্দত যি দন্ত্য আছে সেই দন্ত্য মধুৰণ্য হ'ব। পূৰ্ব শব্দৰ পিছত থকা ন শব্দত যি দন্ত্য আছে সেইটো মধুৰণ্য হ'ব। এইবিলাক হৈছে নত্যবিধিৰ নিয়ম। আৰু পইণ্ট নম্বৰ 7, 7 নম্বৰ পইণ্টটোত কি কৈছে, কিছুমান শব্দত স্বাভাৱিকতে মধুৰণ্য হয়,
যেনে বাণিজ্য, বণিক, পানী, বীণা, বেণু, বান, কণিকা, কংকন, অনু, গৌণ, তৃণ, ফণা, নিপুণ ইত্যাদি। এইবিলাক শব্দত স্বাভাৱিকতে মধ্যৰণ্য হয়। এতিয়া তোমালোকক মই কুৱেশ্যন হিচাপে যিখিনি ক্লাছৰ আৰু হোমৱৰ্ক দিম, সেইখিনি তোমালোকে কৰিবা আৰু তোমালোকে টাইমত ছাবমিট কৰিবা। যদি কিবা বুজি পোৱা নাই তেনেহ'লে মোক ধুনীয়াকৈ তোমালোকে ক্লাৰিফিকেশ্যন টাইমত সুধি ল'বা। থেংক ইউ।